নমস্কাৰ আৱৰ নথে চাই থকাৰ বাবে ধন্যবাদ আৰু ষ্টুডিঅত মই অনিন্দিতা দিবলৈ লৈছোঁ এটা ভাল খবৰ বিশ্বৰ প্ৰথমটো ডিএনএ ভেকচিন জিকোভি অক্টোবৰৰ পৰা ভাৰতত ব্যৱহাৰ হ'ব কৰোনাৰ তৃতীয় ঢৌৱে দেশখনত ভয়ংকৰ বিপৰ্যয়ৰ সৃষ্টি কৰিব চৌদিশে আশংকা বিয়পি পৰাৰ সময়তে এই ভাল খবৰটো দিছে এন টি এ জি আই এ ইয়াৰ মুৰব্বী এন কে অৰোৰাই কয় যে অক্টোবৰৰ পৰা কিশোৰসকলক এই টীকা দিয়া হ'ব লগতে গুৰুতৰ ৰোগত আক্ৰান্ত কিশোৰসকলৰো এখন তালিকা প্ৰস্তুত কৰা হ'ব তেওঁলোকক প্ৰথমে দিয়া হ'ব ভেকচিনটো আৰু ৰায় কয় যে ৰাজ্য চৰকাৰসমূহে শিশুৰ বৌদ্ধিক বিকাশৰ বাবে বিদ্যালয় খোৱাৰ উপদেশ দিছে বাৰৰ পৰা সোতৰ বছৰ বয়সৰ গুৰুতৰ ৰোগত আক্ৰান্তসকলক অক্টোবৰৰ পৰা প্ৰথমে টীকা প্ৰদানৰ কাম আৰম্ভ হ'ব নিউজ ডেস্ক ৰিপৰ্ট আৱৰ নৰ্থ ইষ্ট